long live. Long live, long live. Rajasthan go big. Go big, go big. Rajasthan go big. Go big, go big. Rajasthan hoshiyar. Hoshiyar, hoshiyar. Rajasthan hoshiyar. Hoshiyar, hoshiyar. Rajasthan hoshiyar. Hoshiyar, hoshiyar. Rajasthan go big. Go big, go big. Rajasthan go big. Go big, go big. Kata bondho koro. Bondho koro, bondho koro. चा मजदूर संघ और मैं प्रेसिडेंट हूँ। मैं दुई अखर मान मानी मैं स्पष्ट के मैं अलग अखुए ना जानू होले मैं जंत्रणा होय आसे आपन लोग दाबी हमू की किए जे प्रतिबार आंदोलन करिसे ए दाबी तो अमर आज बागान तो जेने के चलिबो लागे आमी बहुत आगर दिनर पर काम करी आहिसु आगर जिबिला के आमी पाइसिलु माने आमी कोनो धरना दिया नाय কোনো কাজিয়া পেশাল করা নাই আমাক আগর মালিকবিলাকে আমাক ধুনিয়াকে চলাই লৈ গৈছিল বহুত আগর কথা কৈছো দেই মই কিন্তু ইতিয়া ইতিয়া হেই রাজেশ জানার হুমাওয়ার পিছত আমি যিখিনি পাব লাগে সেইখিনি আমি একো পোৱা নাই মানে খালি সপ্তাহিক আৰু মান্থলি যিটো দৰমহা আছে সেইখিনিয়ে দি আছে ৰেচন আৰু ডেইলি ৰেটৰ ৰেচন আৰু দৰমহাটো সেই টাইমলি দি আছে কিন্তু এই কিমান তারিখের দরমাটো কি করেছে তো ছয় দিনের দরমাটো মানে হাফ হাফ দিছে হেনেকে মানুষ চলিব পারে নাকি? হ্যাঁ, নাই ঘর, নাই দুয়ার, একো নাই, ঘর দিয়া নাই আমাক। সি বলে ঘর বনাবা আহা নাই, তেতিয়াহলে ইমান ডাঙর ডাঙর বিল্ডিং কিয় বনাব খুঁজি আছে তাই? আর এই মাটিত মাটিটো আমার মানুষে আমার লেবার সা শর্মী সকলে মানে মাটিত ঘর বনাইছিলে সেই ঘরটো তর ফর করে হি করে কি করেছে এতিয়া হ্যাঁ লিজত দিছে এই মাটিটো কোনে মানে অধিকার দিলে তেওক আমার মাটি আমার সা শর্মিকর মাটি ইয়াতে মানে চাহ বাগিচা রুয়ার কারণে সেইখানে জায়গা আছে কিন্তু তেওঁ কি করেছে তাতে মানে লিজত দিছে তারপর ডাঙর ডাঙর বিল্ডিং বনাব কিবা করব সেটা তার আশা আছে সেই আশা আমি পূর্ণ হব নিদো আমি লাগে প্রাণ দিম তেজ দিম তথাপিও আমি সেই জায়গা আমি কারি লব নিদো কোনো বিল্ডিং হব নিদো কোনো লিজত দিয়া নহব আর সেই লোক আমার যেটা বাগিচার গছ সেই গাছর তলত থাকি আমি পাচ্ছিঙ্গু কিমান রোদ কিমান বরখনত আমাক সেই সিরিজ গাছে আমাক জিয়াই রাখিছে সেই লোক কাটি কাটি আজি কত বলে বাতা মারি কত বলে এলঙা মারি কত বলে বরপেটা রোদ কিয় যাব আমার লোকটু কিয় যাব আর আমি কিয় না পা ঘর রিপেয়ারিং করার কারণে যদি আমি কাঠ খুঁজিব আহো তেতিয়া হলে নেই হগা ইয়ে দেরি নাই সাকেগা ইয়ে ইয় করেগা ইয়ে ইয় করেগা টেলার বানায়গা আমকা বানায়গা ধামকা বানায়গা তো লেবার কি করিব গতিকে পাইছে টপলা
মাতে আমি শুনা পাইছো কলাপ আমাৰ বাগিচাৰ কলাপ আনন্দ এনেকুৱা আহিলে তো হিচাপ নাথাকে হে এনেকুৱা বদমাইচ কৰি ইমান টাকা এতিয়া পেণ্ডিং হৈ আছে সেইকাৰণে আমি যোনটো মালিক ইয়াত যদি আহে আমাক যদি ভালকৈ আমাক চায় সেইটো মালিকে লাগে আমি আমি কোৱা নাই যে জালানক নালাগে মালিকক নালাগে সেইটো কথা নহয় যোনটো মালিক আমাক একদম সাফিচিয়েণ্ট আমাৰ যোনটো প্লান্টেশ্যন লেবাৰ এক্টত যোনটো ৰুল আছে সেইটো যায় ফলো কৰব তাকে আমি ইয়াত আহিব দিম নহ'লে আমি এই আলোচনা বিলোচনা গুৱাহাটীত যে দহজন মান যাম সেনেকুৱা চিষ্টেম নহ'ব ডাইৰেক্ট ফিল্ডত হ'ব লাগিব আলোচনা বিলোচনা মজদুরক কেনেকে দিবা লাগবো কি ওই অলরেডি বুঝি লোক লাগবো নহলে ইমান পেন্ডিং আছে পাছত হিও যদি কব আমাক যে মই ইমান পেন্ডিং আছে মশলা বানু লওয়ার পাছত হেনু এই সিস্টেম নহব যিজন মানুহ আছে আগত পিছত সব চাই লোক তার পিছতে ইয়াত আহক তেতিয়াহে তাক আমি ইয়াত জায়গা দিম নহলে আমি জায়গা নিদো এই আমাৰ এই ফাতিমাবাদ চাহ বাগিচাৰ কিছুমান প্ৰাপ্য অধিকাৰ লৈ আমি ইয়াত ধৰ্ণা কাৰ্যসূচী ৰাখিছোঁ আজি আজি ধৰি পাঁচ দিন হ'ল আজি অন্তিম দিন হয় তো আজি আমাৰ ইয়াত ধৰ্ণা কাৰ্যসূচীৰ উদ্দেশ্য এটাই আছে যিহেতু আমাক ৰাজেশ জালানে আমাৰ চাহ বাগিচাখনক তেওঁৰ হস্তক্ষেপত লৈছে যিকোনো মানে কিবাকিবি ভিতৰুৱা কিবাকিবি খেলামেলি আছে কিন্তু তাৰ মাজতে তেওঁ হস্তক্ষেপ কৰিছে কিন্তু হস্তক্ষেপ কৰাৰ মাজতে তেওঁ কিছুমান মানে ভাল এনেহেন ব্যৱহাৰ কৰা নাই কিছুমান মানে কিটো কিছুমান ন্যায্য দাবী আছে এইবিলাক পূৰণ কৰিব পৰা নাই আজি আমি দেখিবলৈ পাই আছোঁ আমাৰ তেখেতে অহাৰ আগতে কিমান 64জনক ৰিটায়াৰমেণ্ট দিয়া হৈছিল তেওঁলোকক কিন্তু এতিয়ালৈকে PF টকা আদায় দিয়া হৈছে কিন্তু গ্ৰেজুৱেটি পইচা দিয়া নাই তেওঁলোকৰ ভেকেঞ্চি ফিল আপ কৰা হোৱা নাই যিহেতু এটা আমাৰ লেবাৰ এক্টত নিয়ম আছে পাৰ্মেণ্ট ৰিটায়াৰ হোৱাৰ পিছত 3 মাহৰ পিছত তাৰ ভেকেঞ্চি ফিল আপ কৰি দিয়া হয় এইটো এইটো নিয়মে আছে আৰু এইটো কিবা PF অফিচৰ পৰা ৰিলেটেড নাই ইয়াত আমাৰ বাগানৰে মেনেজাৰৰ ওপৰত নিৰ্ভৰ কৰে সি যদি ইচ্ছা কৰে আজি আমাৰ এই যিটো ভেকেঞ্চি ফিল আপ আছে সেইটো কৰিব পাৰে কিন্তু এতিয়ালৈকে তেওঁ কৰা নাই ইয়াত কি উদ্দেশ্য তেওঁ এতিয়া ইয়াত কি ৰহস্য আছে এইটোতো ইমান জটিল কাম নহয় যিটো ভেকেঞ্চি ফিল আপ এইটো কৰি দিবাৰ কিয় টান পাই আছে আজি নিশ্চয় ইয়াত কিবা ৰহস্য আছে আজি আমাৰ বাগানক যিহেতু এই পাৰ্মেণ্ট বাগান হয় এইটো কি ফালতু বাগান বনাব খুজি আছে চাগে আৰু পিছত কিবা নানা ধৰণৰ ৰিজৰ্ট ৰেষ্টুৰেণ্ট খোলাৰ কাৰণে কিবা পৰিকল্পনা কৰি আছে সেইকাৰণে তেওঁ আজিলৈকে ভেকেঞ্চি ফিল আপ কৰা নাই যিহেতু এইটো ইমান জটিল কাম নহয়ে সেইকাৰণে আমি ইয়াক মানে সুকীয়াই দিব খুজিছোঁ যদি তেখেতে যদি আমাৰ ভেকেঞ্চি ফিল আপ কামটো যদি সোনকালে যদি পূৰণ নকৰে তেনেহ'লে আমি বাগান বন্ধ কৰিম ফেক্টৰী বন্ধ কৰি দিম ইয়াৰ এই ধৰ্ণা কাৰ্যসূচী যদি আজি তেখেতক আমি সুকীয়াই দিব খুজি আছোঁ যদি আপুনি যদি আমাৰ যি চাহ শ্ৰমিকসকলৰ ন্যায্য দাবী আছে তেখেতক যদি পূৰণ কৰা যদি অৱহেলা কৰি আছা প্ৰতাৰণি কৰি আছা কিন্তু আপুনি হুঁচিয়াৰ হওক আগন্তুক দিনক কিন্তু বাগান চলাবলৈ আপুনি সুযোগ নাপাব ভালকৈ আজি আমি গণতান্ত্ৰিকভাৱে যি আন্দোলন কৰি আছোঁ সেইটো কিন্তু আপুনি ভালদৰে আমাক অৱহেলা কৰি আছে এইটো ভাল এটা ভাল ভাল হিচাপে আপুনি গ্ৰহণ কৰা নাই কিন্তু আমি পিছত কিন্তু বেয়া জংগী আন্দোলন গঢ়ি তৰিম ইয়াৰ কাৰণে আপুনি এতিয়াই আমি আপোনাক সুকীয়াই দি আছোঁ যিহেতু আপোনাৰ এতিয়া সময় আছে আমাৰ যিটো ভেকেঞ্চি ফিল আপ কৰিব লগা আছে এইটো সোনকালে কৰক নহ'লে আপুনি কিন্তু ভালকৈ আপুনি বাগান চলাব নোৱাৰিব আমি ফেক্টৰী বন্ধ কৰি দিম আমাৰ এইটো আমাৰ আশাৰ সংগঠনৰ পৰা আপোনাক সুকীয়াই দি আছোঁ আৰু যিটো আমাৰ চাহ শ্ৰমিকসকলৰ ঘৰ দুৱাৰ ভালকৈ ঠিক কৰিব লাগে এইটো কৰিব লাগে নিয়মতে আজি এতিয়া বৰষুণ দিনা আহি পৰি গৈছে আমাৰ টিং লাইনত যাই গৈ চাবি আপুনি ফেক্টৰীত আহি আদা কৰিলে নহ'বতো আপুনি এবাৰ টিং লাইনত যাই চাওক তাতে কি অৱস্থাত থাকে আমাৰ আদিবাসীসকলে চাহ শ্ৰমিকসকলে গোটেই দিনটোত বাগানত ৰদ বৰষুণত ঝিকি ঝিকি কাম কৰি থাকে আৰু ঘৰতো যায় যদি ভালকৈ শুব নাপায় তো এই যদি মালিক হিচাপে যদি তেখেতে যদি এইবিলাক নিৰীক্ষণ নকৰে কাই কৰিব আৰু আমাৰ বাগানত SMS কমিটি আছে যিসকল তেখেতে যদি হুঁচিয়াৰ হওক এক পক্ষভাৱে কাম কৰিব নালাগে তেখেতে জ্বালানৰ পক্ষই কাম কৰিব নালাগে আমাৰ চাহ শ্ৰমিকই কাম কৰিব।